আজি আপোনালোকলৈ লৈ আহিছোঁ মই এটা নতুন ৰেচিপিটো হৈছে আলুৰ এই পমপম। আজি মই এই আলুৰ পমপমটো আপোনালোকক কেনেকৈ বনাইছোঁ সকলোখিনি দেখুৱাম আৰু চিম্পুল ৰেচিপি, একেবাৰে সহজ ৰেচিপি। আপোনালোকে সম্পূৰ্ণ চাব আৰু ৰেচিপিটো ভাল লাগিলে এটা প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে এটা লাইক কৰিব আৰু বেছি দেৰি নকৰি আহকচোন এতিয়া ৰেচিপিটো আমি কেনেকৈ বনাইছোঁ সকলোখিনি দেখুৱাওঁ। আজি মই আলু পমপম বনাবৰ কাৰণে মই এনেকৈ আলু লৈ লৈছোঁ। চাওক একদম পূৰা ধুনীয়া মিডিয়াম সাইজৰ গোটেইকেইটা আলু মই এনেকৈ লৈ লৈছোঁ আৰু এইখিনি আলু মই ধুনীয়াকৈ বাকলি গুচাই একদম 2-3 বাৰ চাফা পানী ধুই পেলাই মই এইখিনি লৈ লৈছোঁ। এতিয়া মই এইখিনি আপোনালোকক কাটি দেখুৱাম। আৰু মই এফালে লৈ লৈছোঁ এটা চৰিয়া, ইয়াত মই দি আছোঁ এনেকৈ পানী। এতিয়া ইয়াত নিমখ দি লৈছোঁ মই এনেকৈ, আৰু মই এনেকৈ আলুখিনি এনেকৈ কাটি বাকলি গুচাই লৈছিলোঁ। এতিয়া মই এইখিনি এনেকৈ চুৰি এখন দি মই কাটি ল'ম। এনেকৈ কাটি লৈছোঁ। এইখিনি মোক নালাগে, যাতে এইটো আলুটো এনেকৈ বহি থাকে এই হিচাপত মই কাটিছোঁ। এনেকৈ মই ধুনীয়াকৈ কাটি লৈছোঁ আৰু মই এতিয়া এইখিনি এনেকৈ কাটি ল'ম। এনেকৈ কাটি লৈছোঁ। চাওক একদম তলৰ ফালে এইখিনি গোটেই মানে কাটি নিদিব, কাটি দিলে বেয়া হ'ব। আপোনালোকে যদি এনেকৈ চুৰি দি কাটিব নোৱাৰে তেতিয়াহ'লে আপোনালোকে দুফালে চামুচ দুখন বহাই লৈ ধুনীয়াকৈ কাটিব পাৰিব, তেতিয়া তলৰ ফালে একদম কাটা নাখায়। আৰু মই কিন্তু হাতেদি এনেকৈ চুৰি দিয়ে কাটি আছোঁ। আৰু মই এইখিনি এতিয়া এনেকৈ কাটিম। একদম চিম্পুল ৰেচিপি হয়, একদম খুব সহজ ৰেচিপি। এনেকুৱা গৰমৰ দিনত এনেকুৱা এটা চিম্পুলভাৱে ৰেচিপি বনাই খাবও খুব ভাল লাগে। যিহেতু গৰম, ইমান গৰমত কাম চাম কৰিব যিহেতু মন নাযায়, সন্ধিয়া টাইমত এনেকৈ এটা ৰেচিপি খাব মন গ'লে আপোনালোকে এনেকৈ ৰেচিপি বনাই খাব পাৰিব। এনেকৈ মই কাটি ল'লোঁ। চাওক এতিয়া কিন্তু এইখিনি হেৰি নহয়, মানে ফুলা ফুলা হৈ নাযায়, এইখিনি গোটেই মানে এৰি নাযায়। যেতিয়া মই এনেকৈ নিমখ পানীত থৈ দিম 40 মিনিটমান, তাৰপিছত চাব এইখিনি ধুনীয়াকৈ মানে এটা এটা হৈ ফুলি ফুলি উঠিব। এনেকৈতো মই কাটি ল'লোঁ আৰু এতিয়া মই এইখিনি এই নিমখ পানীত থৈ দিম এনেকৈ। আৰু এনেকৈ কৰি গোটেইকেইটা মই কাটি ল'ম। আৰু এটা কাটি মই দেখুৱাই আছোঁ চাওক আপোনালোকক। এনেকৈ তল চাইডটো কাটি লৈছোঁ। আকৌ মই এনেকৈ চুৰি সহায়ত এইখিনি মই আকৌ এনেকৈ কাটি ল'ম। এনেকৈ হিচাপত আপোনালোকে আলুখিনি এনেকুৱা ছিষ্টেমৰ আলু ল'ব, তেতিয়া মানে খাবলৈ ভাল, দেখিবলৈ ভাল লাগিব বস্তুটো। এই পমপম, আলুৰ পমপম নামটো শুনিলেও ভাল লাগে। এনেকৈ চাওক এইটো মই কাটি ল'লোঁ। এনেকৈ এতিয়া টান টান হৈ আছে, কিন্তু নিমখৰ পানীত যেতিয়া 40 মিনিট থৈ দিম চাব এইটো নিজে নিজে ধুনীয়া মানে এইটো ফাক ফাক হৈ যাব। এতিয়া মই এইটো মই এনেকৈ থৈ দিম আৰু গোটেইকেইটা মই আলু এনেকৈ কাটি মই নিমখ পানীত এনেকৈ ডুবাই ৰাখি দিম 40 মিনিট। এইখিনি মই 40 মিনিটৰ কাৰণে এনেকৈ ৰাখি দিলোঁ। ৰখাৰ পিছত মই এতিয়া ইয়াৰ ভাজিবৰ কাৰণে এটা মছলা মই তৈয়াৰ কৰিম। মছলাটো মই কৰি আছোঁ, মানে এনেকৈ এটা চৰিয়া লৈ লৈছোঁ আৰু মই লৈছোঁ এনেকৈ কৰ্ণফ্লাৱাৰ 3 চামুচ। আপোনালোকে চিম্পুল পূৰা কৰ্ণফ্লাৱাৰ দি বনাব পাৰিব। মই ইয়াৰ লগত কিন্তু চাউলৰ গুড়ি ব্যৱহাৰ কৰিছোঁ। এনেকৈ এক বাতি লৈ লৈছোঁ চাউলৰ গুড়ি, চাট মছলা, ধনিয়া গুড়ি। কালাৰটো ধুনীয়া হ'বৰ কাৰণে মই এনেকৈ ৰেড চিলি পাউডাৰ দি আছোঁ। ইয়াত কিন্তু জ্বলা বেছি নহয়, একদম জ্বলা বেছি নোহোৱাৰ কাৰণে মই মানে কালাৰৰ কাৰণেহে দি আছোঁ। এইটো দিছোঁ নিমখ আৰু দিছোঁ মই এনেকৈ মেগী মছলা। মেগীত মছলা দিলে সেইটো মানে চেণ্টটো ধুনীয়া হয়। গৰম মছলা আৰু দিছোঁ মই অকণমান লাষ্টত এনেকৈ হালধি পাউডাৰ। এতিয়া মই গোটেইখিনি মিক্স কৰি ল'ম। এনেকৈ মই গোটেইখিনি মিক্স কৰি ল'লোঁ। দেখিবলৈ কি ধুনীয়া এটা কালাৰ হৈছে চাওক মানে মছলাখিনি। এইখিনি মই এতিয়া থৈ দিম ছাইডত।
এনেকৈ 40 মিনিটৰ পিছত মই আপোনালোকক আলুখিনি দেখুৱাই আছোঁ। চাওক আলুখিনি কিমান ধুনীয়া চফ্ট হৈছে, দেখিছেনে? আৰু মই এতিয়া এনেকৈ এখন কাপোৰ লৈ লৈছোঁ আৰু এই কাপোৰত মই এতিয়া পানীখিনি এনেকৈ টুকি ল'ম। এনেকৈ ধুনীয়াকৈ টুকি লৈছোঁ মই। এনেকৈ কৰি মই আলুখিনি ধুনীয়াকৈ এনেকৈ টুকি ল'ম গোটেইখিনিও। এতিয়া মই এনেকৈ আলুখিনিত এই মছলাখিনি যে মই সানি থৈ দিছিলোঁ আগতে, এই আলুখিনিত মই এতিয়া এনেকৈ সুমুৱাই দিম। আলুখিনিত একদম গোটেইখিনিত ধুনীয়াকৈ সুমুৱাই এইখিনি মই এনেকৈ ধুনীয়াকৈ মছলা সুমুৱাই ল'ম ইয়াত। এতিয়া মই এইকেইটা পমপমকেইটা ভাজিবৰ কাৰণে মই গেছত এনেকৈ তেল বহাই দিছোঁ। তেল মোৰ ধুনীয়া গৰম হৈ গৈছে আৰু মই ইয়াত এতিয়া এটা এটাকৈ এনেকৈ ভাজিম। এনেকৈ ভাজি ল'লোঁ। চাওক মোৰ ধুনীয়া কালাৰ হৈ গৈছে। এতিয়া মই এইখিনি নমাই ল'ম। এনেকৈ মই এতিয়া নমাই লৈ আছোঁ। এনেকৈ বনাই মই আপোনালোকক দেখুৱালোঁ। চাওক দেখিবলৈ ধুনীয়া হৈছে একদম, দেখিছে? আৰু আপোনালোকে এনেকৈ ঘৰত বনাব আলু দি, আলুৰ পমপম একদম খাবও ভাল লাগিব আৰু বনাবও বেছি কষ্ট নহয়। দেখিলেই মই সহজভাৱে আজি আপোনালোকক বনাই দেখুৱালোঁ। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে চাই যদি ভাল পায় তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব। আৰু মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ইমানতে, ধন্যবাদ।